এইটো যে টেষ্টি কিচেনলৈ স্বাগত জনাই আজি মই বনাবলৈ ওলাইছোঁ এটা আলু আৰু এটা কণীৰে এটা সুন্দৰ ব্ৰেকফাষ্ট। এই ব্ৰেকফাষ্টটো বনাবৰ কাৰণে মই প্ৰথমতে এটা আলু লৈছোঁ আৰু আলুটো এতিয়া বাকলি গুচাই লওঁ। ইতিমধ্যে আলুটো গুচোৱা শেষ হৈছে। এতিয়া আলুটো সুন্দৰকৈ মই চুচিলোঁ, চালিলোঁ। এইখিনি চলা হৈ গৈছে। ইয়াতে এক চামুচ, সৰু চামুচৰ এক চামুচ কৰ্নফ্লৰ দি দিলোঁ। তাতে জোখমতে নিমখ অলপ দি দিলোঁ। এয়া কণী এটা ভাঙি দিলোঁ। এটা কণী আৰু এটা আলুৰ যিহেতু ৰেচিপি, কণীটো ভাঙি দিলোঁ। দি পেলাই এতিয়া এইটো সুন্দৰকৈ মিক্স কৰিম, কেৱল মিক্স কৰিম। এতিয়া পেষ্টটো সুন্দৰকৈ মিক্স কৰিছোঁ। ইয়াতে খোৱাসকলে জলকীয়া গুড়ি অকণ দি দিব পাৰে, মই ইয়াত দিয়া নাই। পানখনত মই অলপ মাষ্টাৰ্ড অইল দিলোঁ। আপোনালোকে ৰুচিমতে আপোনালোকে যি তেল খাই ভাল পায় সেয়া তেলেই দিব পাৰে। গতিকে যদি বৰ্তমানো এইটো যে টেষ্টি কিটচেন ছাবস্ক্ৰাইব কৰা নাই তেতিয়া প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। আপোনালোকক ৰেচিপি দিয়াটো মোৰ কাম আৰু ছাবস্ক্ৰাইব কৰি লোৱাটো আপোনালোকৰ কাম। ইতিমধ্যে তেলটো এয়া গৰম হৈছে। ইয়াতে মই কেৱল এয়া বনাই লোৱা কণী আৰু আলুৰ পেষ্টটো ইয়াতে কেৱল ঢালি দিম। জুইটো মিডিয়াম এটা লো ফ্লেমলৈ নিলোঁ। সামান্য ঢাকি দিলোঁ। এয়া চাওক কিমান সুন্দৰকৈ এটা কণী আৰু এটা আলুৰে সৈতে কি সুন্দৰ এইটো এটা ৰেচিপি প্ৰস্তুত হৈ গ'ল। সুন্দৰ এটা ব্ৰেকফাষ্ট এইটো। আপোনালোকে ব্ৰেকফাষ্টো কৰিব পাৰে আৰু টিফিনতো দিব পাৰে। স্কুলীয়া ল'ৰা ছোৱালী স্কুলত গ'লেও টিফিনতো দিব পাৰে, আপোনালোক ক'ৰবাত গ'লেও টিফিন লৈ যাব পাৰে। এয়া ইতিমধ্যে সুন্দৰ ৰেচিপিটো প্ৰস্তুত হৈ গ'ল। এনেকুৱা সুন্দৰ ৰেচিপি অতি সহজতে আপোনালোকেও বনাই খাব। আৰু এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ মই ইমানতে সামৰিলোঁ।